রাজদীপ সেটিয়া ফুকন। প্রথমে এটা ভাল খবর, নবগ্রহৰ প্ৰাকমুহূৰ্তত অসমীয়া চিনেমালৈ আহিছে এটা ভাল খবৰ। ৰাজেন দাকলৈ বৰকটৰ শ্ৰেষ্ঠ পৰিচালকৰ সন্মান আগবঢ়োৱা হৈছে। মুম্বাইত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত এই সন্মান প্ৰদান কৰা হৈছে। লাইফ ইন এ পাপেট নামৰ ছবিখনৰ পৰিচালনা কৰাৰ বাবে ৰাজেন দাকলৈ এই সন্মান প্ৰদান কৰা হৈছে। মহোৎসৱত প্ৰদৰ্শিত হৈছিল বিশ্বৰ 200খন ছবি। পাঁচগৰাকী পৰিচালকলৈ বৰকটৰ শ্ৰেষ্ঠ পৰিচালকৰ সন্মান প্ৰদান কৰা হৈছে, আৰু তাৰ ভিতৰত অন্যতম হৈছে অসমৰ এইগৰাকী পৰিচালক। লাইফ ইন এ পাপেট নামৰ সেই ছবিখনৰ বাবে অসমৰ এইগৰাকী সুযোগ্য সন্তান ৰাজেন দাসে লাভ কৰিছে বৰকটৰ শ্ৰেষ্ঠ পৰিচালকৰ সন্মান। আৰু নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত অসমবাসীলৈ আহিছে এটা ভাল খবৰ। অসমীয়া চলচ্চিত্ৰ জগতলৈ আহিছে এটা ভাল খবৰ, সাংস্কৃতিক জগতখনলৈ আহিছে এই ভাল খবৰটো। মুম্বাইত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত এই সন্মান প্ৰদান কৰা হৈছে লাইফ ইন এ পাপেট ছবিখনৰ পৰিচালনাৰ বাবে পৰিচালক ৰাজেন দাসলৈ। যথেষ্ট আনন্দিত কৰি তুলিছে লাইক ইন এ পাপেট। অসমৰ বিলুপ্ত প্ৰায় লোককলা পুতুলা নাচক লৈ নিৰ্মাণ কৰা হৈছিল আৰু এই চলচ্চিত্ৰখনে মুম্বাইত অনুষ্ঠিত হোৱা ইণ্ডো গ্ল'বেল ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত বেষ্ট ডাইৰেক্টৰ অৱ দ্য ইয়াৰ সন্মান লাভ কৰাৰ কাৰণে আমি অতিশয় আনন্দিত হৈ পৰিছোঁ। এই চলচ্চিত্ৰখনৰ পৰিচালক হিচাপে মই এই সন্মান অসমৰ সকলো নিঃস্ব দুখীয়া সন্মানীয় পুতুলা নাচৰ শিল্পীসকলৰ হাতত অৰ্পণ কৰিছোঁ। অসমৰ পুতুলা নাচে এক বিশ্বজনীন প্ৰসাৰ আৰু প্ৰচাৰ লাভ কৰক, সেয়াই হ'ল আমাৰ এক প্ৰচেষ্টা। আৰু ইতিমধ্যে বিভিন্ন আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত এই চলচ্চিত্ৰখনে সমাদৰ লাভ কৰা দেখা গৈছে। পুতুলা নাচক যাতে অসমৰ এই লোককলাক যাতে আমি বিশ্বৰ দৰবাৰলৈ উলিয়াই নিব পাৰোঁ তাৰ কাৰণে অতি কষ্ট কৰি আমি লাইফ ইন এ পাপেটৰ সৃষ্টি কৰিছোঁ। আৰু যিসমূহ সন্মান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত চলচ্চিত্ৰখনে কঢ়িয়াই আনিবলৈ সক্ষম হৈছে, এয়া আমাৰ নৱবৰ্ষত অসমীয়া ৰাইজলৈ এক উপহাৰ হিচাপে আমি গণ্য কৰিছোঁ।